হাতৰ পাঁচোটা আঙুলিৰে পৃথিৱীৰ সমস্ত গধুৰত্বক আওকাণ কৰিব পৰা মানুহজনেই হৈছে দেউতা। তিনিটা আখৰৰ এটা সম্বন্ধ লৈ মই হিমাশ্ৰীয়ে আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ আমাৰ অনুভৱী মনৰ মজিয়ালৈ। আহকচোন এতিয়া আমি কিছু অনুভৱৰ কথা পাতোঁ। আজি মোৰ দেউতাৰ মৃত্যুবাৰ্ষিকী। চাকি গছ দিছোঁ। চাকিৰ লগত কিছু হুমুনিয়া আৰু অভিমান জ্বলাই দিছোঁ। চাকিৰ জুইত দুটোপাল চকুলো জ্বলাই দিছোঁ। আজি মোৰ দেউতাৰ মৃত্যুবাৰ্ষিকী। তুমিতো জানা দেউতা, মই যে নাস্তিক। জলপান, গাখীৰ, কল, কুঁহিয়া নতুবা অন্যান্য তোমাৰ মৃত্যুৰ সময়তে মই দেশান্তৰ কৰিছিলোঁ। কলপাতৰ বুকুৱে পিঠিয়ে বৈ যোৱা নীতি নিয়মবোৰ মোৰ উপত্যকাত খুব চুটি। কিমানবাৰ যে তোমাক স্বাৰ্থপৰৰ দৰে বিচাৰিছিলোঁ হোষ্টেলীয়া জীৱনত, কিমানবাৰ যে এটিএমৰ সন্মুখত আকাংক্ষিত ধনৰ টোপোলাটোৰ হিচাপ গণিছিলোঁ আঙুলিৰ মূৰত, কিমানবাৰ যে অৰ্ধগলিত আকাশখন মোৰ কামিজৰ ফটা জেপেৰে সৰকিছিল, কিমানবাৰ সপোনত অভিমানৰ বিননি, কিমানবাৰ। বাৰু বাদ দিয়া। চাপৰিৰ সিটোমূৰৰ পথাৰখন তোমাৰো দুখ আৰু মোৰো। মোৰ হাতৰ মুঠিত আঘোণ নুঠে দেউতা। এবাৰ আহি চাই যাবা বানে কুঙা কৰা মোৰ বুকুৰ নৈপৰীয়া মাটিডৰা। তুমিতো জানা বসন্তত কুঁহিপাত মেলে, সৰাপাতত সোঁৱৰণীয়ে লুকা ভাকু খেলে। মই প্ৰেমিক নহয় দেউতা। ঋতুৰ আলম লৈ অহা পৰিভ্ৰমী চৰাইজাক মোৰ ভাল নালাগে। নামনিত গান বাজিছে, পলাশৰ ৰং লগা নাই, সুৰুজৰ ৰং গলা নাই। এয়া দুচকুৰ আয়তনত আকাশখন বান্ধি নামনিমুখী ষ্টেচনৰ বুকুত ৰৈ আছোঁ, সপোনৰ টোপোলাটো সাৱটি। তুমিতো নাজানা দেউতা, নামনিৰ বৰষুণজাক শীতল আৰু গহীন গম্ভীৰ। চোৱা তাত শীতৰ বৰষুণ নামিছে। তাৰ শব্দত উজনিত মই কঁপিছোঁ থৰ থৰ, নীৰৱে। বৰষুণজাকে হয়তো নাজানে মই যে বৰষুণজাকৰ ওচৰত অভিমান কৰিব বিচাৰোঁ, সিহঁতৰ অভিমান ভাঙিব বিচাৰোঁ। আজি তোমাৰ মৃত্যুবাৰ্ষিকী। তোমাক একোৱেই দিব নোৱাৰাকৈ মই আজি কংকাল। এয়া মোৰ কিছুমান বৰ্তমানৰ মদিৰা বাকি দিছোঁ। তোমাৰ নিদ্ৰামগ্ন কোলাত তুমিও জিভা তিয়াইছা নেকি আকাশৰ সীমনাত? শেষত কওঁ, মোৰ পঢ়া টেবুলত মাৰ সৈতে তোমাৰ ফটোখন খুব ধুনীয়া দেখি। কিছু অপেক্ষা কৰা, জীৱন বৃত্তান্তৰে ভাৰাক্ৰান্ত হৈ এদিন লগ হ'ম সৌ মেঘৰ সিটো পাৰে। ধন্যবাদ।